45 দিন আগতে মই বাহিৰৰ পৰা আহি আছিল তেতিয়া এই সমাজৰ নামঘৰৰ পৰা মোক ফোন কৰিলে কৰি পেলাই কলে যে এনেকুৱা আমাৰ এটা এই পকা মিঠৈটো অসমীয়া সংস্কৃতি সেইটোতো জানোৱে বাৰু এইটো বনোৱাত এটা ডাঙৰ সমস্যা মই তেতিয়ালৈকে একো নাজানো পকা মিঠৈৰ বিষয়ে মানে খাইছো আৰু ইমান কেতিয়াও ভবা নাই তো কলে যে এইটো আচলতে যদি মেকানাইজ নহয় আমাৰ মানুহবিলাকো এইখিনি হেৰিটো কমি আহিছে আৰু হাতো পুৰে গতিকে আপুনি এনেকুৱা এটা মেচিন এটা বনাব পাৰে নেকি মই সকলো কাম দি মই চিধাই কলো যে হব মই সদায় কাম কৰোঁতে এনেকুৱাই হয় যে মই আৱিষ্কাৰী যিহেতু জীৱন কামটো আমি আৰম্ভ কৰোঁ লগে লগে আৰম্ভ কৰি দিওঁ কিন্তু এই এই কামটো বাকীবিলাক কামো চলাই থাকোঁ মই একেলগে আঠটা এছাইনমেণ্টত কাম কৰোঁ কিন্তু এই পকা মিঠৈ বনাওঁতে মই কোনো বেলেগ কাম কৰা নাই অকল এইটোকে কৰিছোঁ একেহে লাগি ভগৱানে কৰাত এয়ে হৈছেগৈ ইয়াত হয়তো নতুনকে প্ৰথম মেচিনটোত কিবা খুটি নাটি ওলাব পাৰে সেই ঠিক কৰি ল'ম কিন্তু সমাজ বিভাজনত অসমীয়া বৌদ্ধিক সমাজত মই এইটো দিব পাৰিছোঁ মই বৰ সুখী এতিয়া মই ইতিমধ্যে ডাঙৰ ঢেঁকীটো মই মেকানাইজ কৰিছোঁ উদ্দেশ্য মোৰ কিবা টেকনিকেল কৰি পেলোৱা নহয় মই বিচাৰিছোঁ আমাৰ সংস্কৃতিটো ৰক্ষা কৰাৰ কাৰণেহে বহুতে কৈছে মাহ প্ৰসাদ ধোৱাও মেচিন লাগে তো তাৰ কাৰণে ট্ৰাই কৰিছোঁ মই আকৌ এবাৰ কৈছোঁ মোৰ সংস্কৃতি ধ্বংস কৰাৰ কথা নহয় কিন্তু সংস্কৃতি ৰক্ষা কৰিব লাগিব কেৱল আবেগেৰেতো সংস্কৃতি ক'ত ৰক্ষা হ'ব তো মই সেইটোৱে মই চেষ্টা কৰিছোঁ ভগৱানে কৰে আৰু মোৰ জীৱনটো মোৰ অসমীয়া জাতিটোৰ কাৰণে কামত আহিছে আৰু তাতোতকৈ আৰু কি সুখৰ কৰিব পাৰে কি কয় অঁ এইটো মোক লগত কণ্টেক্ট কৰিলেই হ'ব এইটো এটা সামান্য প্ৰফিটতহে আমি সামান্য এটা ল'ম যাতে যিটো নেকি আমাৰ চলি থকাৰ কাৰণে যিটো দৰকাৰ মই বৰ বিশেষ পইচা পাতি হিচাপ নাজানো তো সামান্য এটা ল'ম যাতে কিয়নো ই মোক সংস্কৃতিটো ৰাখিব লাগে মোৰ উদ্দেশ্য সেইটো এইটো প্ৰথমটো আপোনাৰ কনচেপ্ট যিটো ডিজাইন কৰিছিলোঁ কনচেপ্ট ডিজাইন কৰি এখেতসকলে পঠিয়াইছিলোঁ মই মাত্ৰ 28 ছেপ্টেম্বৰ যুঁজি তাৰপিছতহে এতিয়া তাৰপিছত এইকেইদিনত আৰু এইটো কমপ্লিট কৰি দিছোঁ আৰু কাৰণ অঁ যুদ্ধৰ নিচিনা যুদ্ধৰ গতিয়ে কাম কৰিবলগীয়া হৈছিলে কাৰণ এখেতসকলৰ এটা ডেডলাইন আছে মই কালি এটা গ্ল'বেল এৱাৰনেছ এৱাৰ্ড গভৰ্ণেন্স এৱাৰ্ড দিল্লীত ল'বলগীয়া আছিলে কিন্তু মই এইটো কাৰণে সেইবিলাকো পষ্টপ'ন কৰি ইয়ালৈকে গুচি আহিছোঁ কিজানি বোলো সেইটো আৰু কি কয় এবাৰত বুলি নহয় কিন্তু মানে 5 মিনিটত মোৰ মতে 4-5 আৰম্ভ তুলিয়াই দিব যেতিয়া লইট পৰিব এবাৰতে এই যিটো গোল মেচিন আছে তাৰ পৰা 100টা এবাৰতে ওলাই আহে তাৰমানে 1 মিনিটত ওলাই আহে আপুনি এইটো 179 নম্বৰ মেচিন পৰৱৰ্তী 53টা আৰু এছাইনমেণ্ট আছে হাতত আৰু লগতে এই মোক কৈছে যে অসমীয়া ডাঙৰ ঢেঁকীটো এই ৰিচেণ্টলি আপোনাৰ ফিজিক্সৰ 24 জন ষ্টুডেণ্টক দি পেলাই মই ইণ্টাৰ্ণশ্বিপ কৰাইছোঁ আমাৰ ডাঙৰ ঢেঁকীটো এটা ডাঙৰ ফিজিক্স আমাৰ যিটো অসমীয়া সংস্কৃতি দেখাত একদম সাধাৰণ বস্তু যদি লাগে আপুনি পদাৰ্থ বিজ্ঞানৰ মানে সেইটো আমি যদি শিক্ষা দিওঁ বুলি কয় ইমান তাতে মানে থিয়ৰী জড়িত আছে মানে কি ক'ম মানে এইবিলাক আচলতে আমাৰ এইখিনি তেনেকুৱা ধৰণৰ এক্সপ্ল'ৰ হোৱা নাই সাহিত্যৰ কথাবিলাক এক্সপ্ল'ৰ হয় সংগীতৰ ক্ষেত্ৰত কিন্তু এই আমাৰ যিখিনি টেকন'লজি আগতে চাওক নজনা মানুহজনে ঢেঁকীটো বনাইছিলে কিমান ধৰণৰ আপুনি মই যেতিয়া তেওঁলোকৰ ইণ্টাৰ্ণশ্বিপ কৰিবলৈ গৈছোঁ তেতিয়া দেখিছোঁ যে এইটো এটা ডাঙৰ কথা তাৰপিছত মই সেইটো কাৰণে এতিয়া তাক মেচিনৰ দ্বাৰা চলোৱাৰ এটা মই ব্যৱস্থা এটা কৰিছোঁ এতিয়া বৰ্তমান অসমীয়া সমাজ জীৱনৰ বাবে আপুনি এটা বৃহৎ উপহাৰ আপুনি আগবঢ়াইছে ভাবিছে আপোনাক মই কেতিয়াও মই মানে